ঘৰত সুখ শান্তি আৰু সমৃদ্ধিৰ বাবে কৰক এইকেইটা প্ৰতিকাৰ। ইয়াৰ প্ৰভাৱ চাওক নিজে নিজে। আপোনাৰ জীৱন আৰু ভাগ্য হ'ব সলনি। ঘৰৰ প্ৰতিজন ব্যক্তিয়ে বিচাৰে যে তেওঁৰ ঘৰত সুখ আৰু শান্তি থকাটো। ইয়াৰ বাবে তেওঁ অহৰহ কঠোৰ পৰিশ্ৰম কৰে যাতে তেওঁ কেৱল নিজৰ জীৱনত আগবাঢ়িব পৰাই নহয়, পৰিয়ালটো সুখী কৰি ৰাখিব পাৰে। দৈনন্দিন জীৱনত যদি আমি কিছুমান সাধাৰণ কথালৈ মন কৰোঁ তেন্তে ধন সম্পৰ্কীয় সমস্যাৰ অন্ত পৰে আৰু ঘৰত সুখ আৰু সমৃদ্ধি ৰৈ যায়। এই প্ৰতিকাৰবোৰ কৰিলে ঘৰ মনৰ নেতিবাচক শক্তি নাইকিয়া হৈ যায়। গতিকে এনে কিছুমান সহজ প্ৰতিকাৰ জানো আহক। দিনটো ভালকৈ আৰম্ভ কৰক ভগৱানৰ নাম লৈ। জ্যোতিষীৰ মতে ব্ৰাছ নকৰাকৈ পুৱা পানী বা চাহ সেৱন কৰা উচিত নহয়। লগতে অশুচি মুখ লৈ মন্দিৰলৈ যাব নালাগে আৰু চাকিও জ্বলাব নালাগে। যদি আপুনি এই দৈনন্দিন কামবোৰ গা ধোৱাৰ পিছত কৰে তেন্তে দিনটো ভালকৈ আৰম্ভ হয়। এইফালে মুখ কৰি পূজা কৰক। পুৱা গা ধুই আৰু অন্যান্য কাম কাজৰ পিছত প্ৰতিদিনেই ঘৰতে পূজা কৰিব লাগে। কম সময়ৰ বাবে হ'লেও সদায় ধূপ জ্বলাই পূব বা উত্তৰ দিশলৈ মুখ কৰি নিজৰ প্ৰিয় দেৱতাক ধ্যান কৰক। তুলসী গছ এজোপা ৰোপণ কৰক। ঘৰত তুলসী গছ এজোপা ৰোপণ কৰক আৰু দেওবাৰৰ বাহিৰে প্ৰতিদিনেই পানী আগবঢ়াওক। এনে কৰিলে লক্ষ্মী আহে। শাস্ত্ৰত তুলসীক পূজাৰ যোগ্য আৰু দেৱীৰ সমান বুলি কোৱা হৈছে। ইয়াক ৰোপণ কৰিলে ঘৰত সুখ আৰু শান্তি বাস কৰে আৰু বাস্তুৰ দুখবোৰো আৰোগ্য হয়। এই মন্ত্ৰ জপ কৰক। প্ৰতিদিনেই পূজাৰ সময়ত এটা তামৰ পাত্ৰত পানী ভৰাই তাত কিছু গংগা পানী দি পূজাস্থলীত ৰাখিব আৰু পূজাৰ অন্তত সেই পানী গোটেই ঘৰত ছটিয়াই দিব। লগতে সুখ আৰু শান্তিৰ কামনা কৰক। সূৰ্যক জল অৰ্পণ কৰি থাকোঁতে 9 বাৰ ওম আদিত্য নমঃ জপ কৰক। এই দিশৰ ফালে মুখ কৰি খাদ্য খাব। সদায় পাকঘৰ বা ডাইনিং ৰুমত উত্তৰ দিশলৈ মুখ কৰি খাদ্য খাব লাগে। ভুলতেও বিচনাত খাদ্য নাখাব। পাকঘৰত খাদ্য খোৱাটোৱে ৰাহুক শান্ত কৰি ৰাখে। লগতে বিচনাত খালে ঘৰত কাজিয়া আৰু কাজিয়াৰ সৃষ্টি হয়। ঋণাত্মক শক্তিও ঘৰত বাস কৰে। হনুমান চালিচা পাঠ কৰক। প্ৰতিদিনেই সন্ধিয়া গৰুৰ দেশী ঘিৰ দীপ জ্বলাই হনুমান চালিচা পাঠ কৰক। দেৱতাক অৰ্পণ কৰা ফুলবোৰ ভুলতেও ঘৰত নাৰাখিব। সদায় পবিত্ৰ নদীত ডুবাই ৰাখক। বেলগছক পানী আগবঢ়াওক। তামৰ পাত্ৰ এটাত পানী লৈ তাত কুমকুম এচিকুট দি যিমান পাৰি নিয়মিতভাৱে বেলগছক আগবঢ়াওক। ইয়াৰ দ্বাৰা জীৱনৰ প্ৰতিটো সমস্যা সমাধান হ'ব আৰু ঘৰত সুখ শান্তি আৰু সমৃদ্ধি থাকিব।